নমস্কাৰ ফ্ৰেণ্ডছ, ৱেলকাম টু জব ইন আছাম। আজি আমি জব ইন আছামত আলোচনা কৰিম গুৱাহাটী ইউনিভাৰ্চিটিৰ হৈ থকা ফৰ্ম ফিল আপৰ বিষয়ে, কেনেদৰে ফৰ্ম ফিল আপ কৰিব লাগে, আৰু এইটো ফাৰ্ষ্ট ছেমিষ্টাৰ, থাৰ্ড ছেমিষ্টাৰ আৰু ফিফ্থ ছেমিষ্টাৰৰ কাৰণে হ'ব। চ' ফ্ৰেণ্ডছ, ভিডিঅ'টো শেষলৈকে চাওক আৰু আপোনাৰ বন্ধুবৰ্গৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰক। চ' ফ্ৰেণ্ডছ, লেটছ ষ্টাৰ্ট। চ' ফ্ৰেণ্ডছ, আপোনালোকে দেখা হৈছে আমি গুৱাহাটী ইউনিভাৰ্চিটিৰ অফিচিয়েল ৱেবছাইট যিটো তাত আহি গৈছোঁ, আৰু ইয়াত আপোনালোকে দেখা হৈছে GU-portal. চ' GU-portal.in ফাৰ্ষ্ট ছেমিষ্টাৰ, থাৰ্ড ছেমিষ্টাৰ আৰু ফিফ্থ ছেমিষ্টাৰৰ যিখিনি ৰেগুলাৰ ষ্টুডেণ্ট আছে সেইখিনি ফিল আপ কৰিব লাগিব। আৰু ফাৰ্ষ্ট ছেমিষ্টাৰৰ কাৰণে প্ৰথমতে ৰেজিষ্টাৰ কৰিব লাগিব, দেন ফিল আপ কৰিব লাগিব। চ' আমি ষ্টাৰ্ট কৰোঁ। চ' প্ৰথমতে আমি চাওঁ ফাৰ্ষ্ট ছেমিষ্টাৰৰ কি কৰিব লাগিব। ফাৰ্ষ্ট ছেমিষ্টাৰৰ কাৰণে ইয়াতে আপোনাৰ দেখা হৈছে ছয়টা ইয়াতে অপশ্যন আছে। আৰু ইয়াতে আপুনি দেখা হৈছে এক্সামিনেশ্যন ফৰ্ম, ষ্টুডেণ্ট লগ ইন আছে, আৰু তাৰে তলত আছে ৰেজিষ্ট্ৰেশ্যন ফৰ্ম ফৰ নিউ ষ্টুডেণ্ট অফ অল কৰ্চেছ। চ' যিখিনি ফাৰ্ষ্ট ছেমিষ্টাৰ আছে তেওঁলোকে এই ৰেজিষ্ট্ৰেশ্যন ফৰ্ম যিটো আছে ইয়াতে ক্লিক কৰিব লাগে। চ' মই ইয়াতে ক্লিক কৰিলোঁ। চ' যিহেতু মোৰ তাতে কোনো ষ্টুডেণ্টৰ ইনফৰ্মেশ্যন নাই, মই কিজানি কৰি দেখুৱাব নোৱাৰিম, তথাপি মই ইউজাৰ মেনুৱেল চাই আপোনালোকক দেখুৱাই দিব পাৰিম। চ' এইটো পেজ আহি যাব, আপুনি তাতে ক্লিক কৰিলে যিখিনি নিউ ষ্টুডেণ্ট অৰ্থাৎ ফাৰ্ষ্ট ছেমিষ্টাৰ যিখিনি তেওঁলোকৰ কাৰণে এইটো। চ' ইয়াতে ৰেজিষ্ট্ৰেশ্যন ফৰ্ম ষ্টাৰ্ট ডেট, ইন ডেটছখিনি দিয়া আছে, আৰু ইয়াতে আপুনি লগ ইনত কৰিব নালাগে, আপুনি নিউ ইউজাৰত ক্লিক কৰিব, নিউ ৰেজিষ্ট্ৰেশ্যন ক্লিক কৰিব। চ' ইয়াতে মই ক্লিক কৰিছোঁ। ইয়াতে ক্লিক কৰাৰ পিছত নেক্সট আৰু এটা ৱেব পেজ আহি যাব। চ' এইটো ৱেব পেজ আহি গৈছে, আপুনি দেখা হৈছে ইয়াতে আপুনি নিজৰ যিখিনি অনলাইন এপ্লিকেশ্যন ফৰ্মৰ যিখিনি ডিটেইলছ আছে, নিজৰ নাম, ফাদাৰ্ছ নেম, মাদাৰ্ছ নেম, ডেট অফ বাৰ্থ, এইখিনি গোটেইখিনি একেবাৰে ঠিক দিব, কাৰণ এইটো পিছলৈ আপুনি চেঞ্জ কৰিব নোৱাৰে, আৰু এইটো গোটেইকেইটা ছেমিষ্টাৰ আপোনাৰ একেই থাকিব। আৰু চেঞ্জ কৰাৰ কাৰণে আপুনি ইউনিভাৰ্চিটিত যাব লাগিব। ছেকেণ্ড ডিটেইলছখিনি আছে কেণ্ডিডেট ৰেজিষ্ট্ৰেশ্যন ডিটেইলছ। চ' আপুনি কোন ইয়াৰত আপুনি এডমিশ্যন লৈছে, কি কোৰ্চ আছে, কোন কেটেগৰীত আছে, ৰেগুলাৰ নে আপুনি ট্ৰেডিশ্যনেল নে আৰু এটা আছে কিবা মই পাহৰিলোঁ। চ' ট্ৰেডিশ্যনেল সেইটো আপুনি ইয়াতে ছিলেক্ট কৰিব, কলেজ নেম এইবিলাক ছিলেক্ট কৰিব। দেন আপুনি HSLCৰ মেট্ৰিকৰ আপুনি ডিটেইলছখিনি দিব। দেন আপুনি ৰেজিষ্টাৰত ক্লিক কৰিলে আপোনাৰ ৰেজিষ্ট্ৰেশ্যনটো হৈ যাব। আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ আপোনাৰ নামত এটা পেজ অ'পেন হৈ যাব, ক্ৰিয়েট হৈ যাব, আৰু সেই ৰেজিষ্ট্ৰেশ্যন নম্বৰটো ব্যৱহাৰ কৰি তাৰপিছত আপুনি ইয়াতে পৰা নেক্সট ক্লিক কৰি আপুনি যাব পাৰে, নাইবা আপুনি আকৌ আগৰ অপশ্যনটোত ঘূৰি যাব পাৰে, একেবাৰে হোম পেজত যাব পাৰে। আৰু হোম পেজত গৈ আপুনি ইয়াতে এক্সামিনেশ্যন ফৰ্ম, ষ্টুডেণ্ট লগ ইন ইয়াতে ক্লিক কৰিব পাৰে। আৰু এইটো থাৰ্ড ছেমিষ্টাৰ আৰু ফিফ্থ ছেমিষ্টাৰৰ কাৰণে একেই হ'ব। ফাৰ্ষ্ট ছেমিষ্টাৰৰ এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰা, থাৰ্ড ছেমিষ্টাৰ আৰু ফিফ্থ ছেমিষ্টাৰ ছেম হ'ব। চ' লগ ইন উইথ পাছৱৰ্ড বা লগ ইন উইথ OTP আপুনি যিটো কৰে, ইয়াতে আপোনাৰ এপ্লিকেশ্যন নম্বৰ, ৰেজিষ্ট্ৰেশ্যন নম্বৰ, ৰোল নম্বৰ যিটো আপুনি টাইপ কৰে, চ' তিনিটাই আপোনাৰ এভেইলেবল হ'ব। আপুনি যেতিয়া ৰেজিষ্ট্ৰেশ্যন কৰিছে তেতিয়া লগে লগে আপুনি তিনিটা পাই গৈছে। চ' এই তিনিটা যিকোনো এটা ইয়াতে দিব, আপোনাৰ পাছৱৰ্ডটো টাইপ কৰিব, আৰু দেন আপুনি ইয়াতে কেপচাটো ক্লিক কৰিব, 3+2 কিমান হয় দি দিব, আৰু দেন লগ ইন ক্লিক কৰিব। আৰু এইখিনি কৰাৰ পিছত আপুনি এটা পেজ আহি যাব, তাতে আপুনি চিম্পলি একো কৰিব নালাগে, আপুনি জাষ্ট আপোনাৰ ছাবজেক্ট কেইটা ছিলেক্ট কৰিব লাগে। আপুনি থাৰ্ড ছেমিষ্টাৰতো ছাবজেক্ট ছিলেক্ট কৰিব লাগিব, ফিফ্থ ছেমিষ্টাৰতো ছাবজেক্ট ছিলেক্ট কৰিব লাগিব। আপুনি জাষ্ট ছাবজেক্ট ছিলেক্ট কৰিব লাগিব আৰু পে'মেণ্ট কৰিব লাগিব। চ' মই ইয়াতে দেখুৱাব পৰা নাই, মোৰ ইয়াতে কোনো ষ্টুডেণ্টৰ ইয়াতে ইউজাৰ মেনুৱেল আছে, মই চাওঁ ইয়াতে আছে যদি। চ' মোৰ ওচৰত কোনো ষ্টুডেণ্টৰ ইনফৰ্মেশ্যন নাই, তথাপিও মই যিমান পাৰোঁ চেষ্টা কৰি আছোঁ আপোনালোকক দেখুৱাবলৈ। চ' এইটো পেজ আহি আছে, ইয়াতে নিশ্চয় দিয়া আছে তেওঁলোকে কেনেকুৱা কৰিব পাৰে। চ' ইয়াতেতো তেনেকৈ নাই, কিন্তু ইয়াতে সেইখিনি কথাই কোৱা আছে যে আপুনি ছিলেক্ট কৰিব লাগিব আপোনাৰ ছাবজেক্টখিনি, দেন আপুনি পে'মেণ্টটো কৰিব লাগিব, আপোনাৰ যিখিনি পে'মেণ্ট হয়। আৰু কলেজত কিজানি অলপ পে'মেণ্ট কৰিব লাগে, 200-300 টকা পে'মেণ্ট কৰিব লাগে। যিখিনি কলেজ ফিজ সেইখিনি আপুনি কলেজত পে'মেণ্ট কৰিব লাগে, আৰু যিখিনি ইউনিভাৰ্চিটি ফি সেইখিনি আপুনি ইয়াতে পে'মেণ্ট কৰিব লাগে। চ' এনেকৈ আপুনি নিজৰ ফৰ্মখন ফিল আপ কৰিব পাৰে, ফাৰ্ষ্ট ছেমিষ্টাৰ, থাৰ্ড ছেমিষ্টাৰ আৰু ফিফ্থ ছেমিষ্টাৰৰ যিখিনি ৰেগুলাৰ ষ্টুডেণ্ট আছে সেইখিনি। আৰু যদি ফিফ্থ ছেমিষ্টাৰ আপুনি ফাৰ্ষ্ট ছেমিষ্টাৰৰ আপুনি এতিয়া থাৰ্ড ছেমিষ্টাৰ আছে, আৰু ফাৰ্ষ্ট ছেমিষ্টাৰৰ আপোনাৰ এৰিয়াৰ আছে, আৰু আপুনি 2016ৰ আগৰ বেটছ নহয়, 2016ৰ পিছৰ বেটছ, তেতিয়া আপুনি ইয়াতে কৰিব পাৰে, দুটা ফৰ্ম ফিল আপ একেলগে কৰিব পাৰে, তাতে আপুনি অপশ্যন পাই যাব। চ' মই চেষ্টা কৰিম আৰু এটা ভিডিঅ' বনাবলৈ, ষ্টুডেণ্টৰ ইনফৰ্মেশ্যন লৈ মই আৰু এটা ভিডিঅ' বনাবলৈ চেষ্টা কৰিম, য'ত মই গোটেইখিনি দেখুৱাই দিব পাৰিম। ফৰ ৱাচিং।